গীতালী শইকীয়াক প্ৰদান কৰা হ'ব চলিত বৰ্ষৰ ফেলোশ্বিপ বঁটা, যাৰ ঘোষণা কৰিলে সদৌ অসম সাংবাদিক সন্থাই। চলিত বৰ্ষৰ দেৱকুমাৰ বৰা মেডিয়া ফেলোশ্বিপ ঘোষণা আৰু গীতালী শইকীয়াক চলিত বৰ্ষৰ ফেলোশ্বিপ প্ৰদান। ভোগদৈৰ সন্মুখত জৈৱ বৈচিত্ৰৰ প্ৰতি ভাবুকিৰ বাবে এই ফেলোশ্বিপ আৰু যোৰহাটৰ নিউ প্ৰাগ হোটেলত সংবাদমেল যোগে ঘোষণা কৰিলে এই তথ্য। মোৰ কাৰণে এটা অতি শুভ পবিত্ৰ দিন। আজি দিনটোত এনেকুৱা এটা অনুষ্ঠানত মই আহি কৰিবলৈ পাইছোঁ। আপোনালোকে জানে মোৰ স্বামী বৰাক দেৱকুমাৰ বৰা, তেখেত যদিও ৰাজনীতিত আছিল, মানে টিপিকেল ইমান ৰাজনীতিবিদতকৈ তেখেত সংবাদ মাধ্যমৰ লগত একেবাৰে মিলি পৰা এজন ব্যক্তি আছিল। আৰু তেখেতক হঠাতে হেৰুৱালোঁ আৰু ইয়াৰ মাজত বহুকেইজনে তেওঁৰ লগত কাম কৰাৰ যিখিনি মধুৰ সময় সেইখিনি কৈ থাকে মোৰ আগত। সেই সুবাদতে মই এই আমাৰ ললিতা আজুৰ মানে সদস্য কেইজনক আমাৰ ঘৰতে এদিন বহি কথা পাতি থাকোঁতে তেখেতসকলে নিজৰ মনোভাৱটো ক'লে যে আমাৰ প্ৰিণ্ট মিডিয়া হওক, ইলেক্ট্ৰনিক মিডিয়া হওক বা মিডিয়াৰ লগত জড়িত বহুত চোকা বহুত লাগি থকা মানুহ আছে আৰু তেওঁলোকে ভাল ভাল কিছুমান ৰিচাৰ্চৰ কথা মনত লৈ থাকিলেও সময় সুবিধা অৰ্থ এইবিলাকৰ কাৰণে ওলাই পেলাই কিছু কাম কৰি দিব নোৱাৰে। এই ফেলোশ্বিপত নগদ 20,000 টকা তেখেতক প্ৰদান কৰা হ'ব। জুলাই মাহৰ পৰা তেখেতে এই বিষয়টো অধ্যয়ন কৰি আমাক ডিচেম্বৰৰ ভিতৰত বা নৱেম্বৰত প্ৰতিবেদন দাখিল কৰিব আৰু ডিচেম্বৰত যোৰহাটত অনুষ্ঠিত আজু যোৰহাট জিলা সমিতিৰ যি বাৰ্ষিক অনুষ্ঠান তাতে তেখেতক ফেলোশ্বিপ প্ৰদান কৰা হ'ব আনুষ্ঠানিকভাৱে। এই মুহূৰ্তত ফেলোশ্বিপ প্ৰাপক ডক্টৰ গীতালী শইকীয়াক আমাৰ ফালৰ পৰা অভিনন্দন জনাইছোঁ আৰু আশা কৰিছোঁ তেখেতৰ গৱেষণাই আৰু তেখেতৰ গৱেষণামূলক প্ৰতিবেদনে যোৰহাটবাসীৰ লগতে আমাক উপকৃত কৰিব। চবকৈ ইয়াকে ক'লোঁ। এখন বৰ্ণালী বাইদেউক দিওঁ, এখন দিগন্ত।